সাবধান হোক আপোনাৰ নখৰ ৰং দেখি। কিছুমান বেমাৰৰ আগজাননী দিব পাৰে আপোনাৰ নখে। এই পৃথিৱীত কোনো ঘটনাই কাৰণ অবিহনে নহয়। ইয়াত যি ঘটি আছে আৰু যি ঘটিব সকলোৰে মাজত কিবা নহয় কিবা কাৰণ নিহিত হৈ আছে। ঠিক তেনেদৰে আমাৰ শৰীৰত যি পৰিৱৰ্তন হয় তাৰ মাজতো কিছুমান কাৰণ নিহিত হৈ থাকে। আজি আমি আলোচনা কৰিম আমাৰ নখত হোৱা বিভিন্ন সমস্যাৰ কাৰণ তথা ইয়াৰ ফলত ভৱিষ্যতে হ'ব পৰা বেমাৰসমূহৰ বিষয়ে। নখ নিজে নিজে কিয় ভাঙে? বহুলোকৰ নখ নিজে নিজে ভাঙি যোৱা দেখা যায়। আকৌ কিছুমান নখ দুৰ্বল হোৱাৰ বাবে ছিঙি যায়। ই শৰীৰত তেজৰ পৰিমাণ কম কৰাৰ উপৰি ই থাইৰয়ডৰ লক্ষণ হ'ব পাৰে। নখত বগা চিহ্ন কিয় হয়? নখত যদি বগা চিহ্ন পৰা দেখা যায় তেতিয়া আপুনি কিডনী অথবা লিভাৰৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। লগতে ই হেপাটাইটিছৰ লক্ষণো দেখা দিব পাৰে। নখত হালধীয়া ৰং কিয় হয় বাৰু? নখত হালধীয়া ৰং হ'লে তেতিয়া ই ফাংগাল ইনফেকশ্যনৰ কাৰণ হ'ব পাৰে। লগতে ই থাইৰয়ড, ডায়েবেটিছ আৰু হাওঁফাৰ বেমাৰৰ লক্ষণ হ'ব পাৰে। নখত বগা দাগ কিয় হয়? যদি শৰীৰত প্ৰটিন, জিংক আৰু ভিটামিনৰ অভাৱ ঘটে তেন্তে নখত বগা দাগ হোৱা দেখা যায়। নখত নীলা অথবা কলা ৰং কিয় হয়? শৰীৰত ৰক্ত সঞ্চালন সঠিকভাৱে নহ'লে নখত নীলা অথবা কলা ৰং হোৱা দেখা যায়। ইয়াৰ উপৰি হৃদয়ৰ লগত জড়িত যিকোনো বেমাৰ লক্ষণৰ বাবে নখ নীলা হয়। শৰীৰৰ প্ৰত্যেক অংগ ইটোৱে সিটোৰ লগত জড়িত হৈ থাকে। প্ৰত্যেক শৰীৰৰ কোনো এটা অংগৰ ক্ষতি হ'লে তাৰ প্ৰভাৱ আমাৰ গোটেই শৰীৰতেই পৰে। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।